Namaskar bondhu bandhobi hokol, welcome back to our channel. So apunalukok aji swagatam janaisu aru aji hoise sadhinota dibok aru aji 75 songkhok sadhinota dibok ami he karone bhonti aru moi habilu apunalukok dekhuau je sadhinota dibok yate ki hoi ase ami aisu khanapara fieldot veterinary fieldot jot prottek bosore sadhinota dibok palon kora hoy aru ei bosoru palon kora hoise he karone ami ahisu etia so apunalukok video tu dekhai thakim apunaluke ghoror pore aramot sai thakibo paribo ami sokolukini jiman kini paru ami jiman paru gutei khini uthabo try korim apunaluke amar logot sadhinota dibok palon korok এখন গেটখন আমি আহি পালো আৰু আমাৰ লগত আছে মৰমৰ মমি ইতিয়া গৈ আছো ইয়া মমিও পুৰা আগৰ পুৰা ভিডিও কৰি কৰি গৈ আছে আমি গৈ আছো আপোনালোকক দেখুৱাই আছো আৰু আমি কি কি দেখা পাও ইয়াতে মানে সিচুয়েশনটো বহুত ধুনিয়া একচুৱালি ইয়াৰে আপোনালোকক দেখাই আছো এটা বস্তু ইয়া সব ঘুৰা একচুৱালি ঘুৰা বিলাক ৰেডি হৈ আছে পেৰেডৰ কাৰণে যিটো মাৰ্চ ফাৰ্ষ্ট হ'ব পেৰেডৰ কাৰণে ঘুৰা পুৰা ৰেডি হৈ আছে মমি যাই কিনে ঘুৰা তাত উঠিল নহ'লে Checking ticking korile ami momio ahi ase amar loge loge momi darli maskhan pin nole to khedi dibo yar pora gom paisa ete mane pura kotkotia nirapotta mane apunak jene kene ke ahibo ni ar ban checking korise bottle tu humabo ni die rumal khonu anibo ni die exactly koribo lage ajikali jihe din mane aru so agot aru checking ase already ami dubar sage check hol dubar check hol agot aru checking ase so ami checking or maje maje goise aru main to guys amar karone ate boha byabostha kora ase gutike ami ifal di humai kine etia tate bohim so guys ami ate etia bohisu mane ami bohi loisu etia manu ami selof selof beshi manu oha nai mane ene agor barotke manu bohut ahe mane ene kintu ebar mane kom ahise manu কথাটো আমি আছো আৰু মানে মোৰ এতিয়া মন মনে বহুত ভাল লাগিছে আহি পেলাই ধুনীয়াকৈ সজোৱা হৈছে ইমান ধুনীয়াকৈ সজাইছে আৰু ইয়াৰ সব পুৰা সম্পূৰ্ণ জাতীয় পতাকাৰ ৰঙেৰেই সজাইছে আৰু এতিয়া মানে পেৰেডৰ কাৰণে সকলোবোৰ ৰেডি হৈ আছে আৰু আমাৰ আদির পবিত্র কার্যসূচী সমবেত হওয়া আপনার সকল স্বাধীনতা দিবসের আন্তরিক পুলক আর অভিনন্দন জানাই কি কইছে রে বুকু কপি কইছে কথাবুর শুনিছে মাইকত কই আছে মিয়াকে কথা কিনে কইছে আমার মানে রেডি হই আছে মানে পারে কইছে মানে এবারে কি ভারতীয় হিসাবে আমি সঁচাকে বহুত গৌরব অনুভব করো মানে আর ইয়া দাহি মানে এই বস্তুটো আর বেশি মোর একদম সকল মানে জলজলিয়ে হই গেছে যে ইমান ধুনিয়া এখানে প্যারেড হই আছে আমি আপনাদের দেখাবো চেষ্টা করি আছে আপনাদের সাই থাকো আর এনসিপি প্যারেড পরিবেশন করিব স্বাধীনতা মন প্রাণ দোলাই যাওয়া একটা শব্দ আমার আবেগ আমার স্বাধীনতা স্বাধীনতার স্পৃহায় মানবক যুগে যুগে করিয়া দিছে উৎপাদ আপোনালোকে দেখা পাইছে হিমন্ত বিশ্ব শর্মা আমাৰ মুখ্যমন্ত্রী ডাঙরিয়া এয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়া এই জীপখনত উঠিব আৰু সেই জীপখনত উঠি তেওঁ মানে এটা রাউন্ড দিব আৰু আমি যি আগে পিছে দেখি আহিছোঁ আৰু এয়া হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আমাৰ কাষত ইয়াত কৈছে আৰু তেওঁৰ মুখত সেই মিঠা হাঁহিটো আমি আপোনালোকক দেখালো মামাক ইমান ওচৰৰ পৰা তেওঁক তেখেতক দেখা পাইছো আৰু তেখেতৰ স্মাইলটো ইমানেই বেছি কিউট মানে সঁচাকে তেওঁক ইমান আৰু তেওঁ মানে চবকে একদম হাঁহি আহি চবকে মানে হাই দি আছে মানে সবচে কিউট পাৰ্চন তেওঁ মানে হাঁহিৰে জগত জিনিছে আৰু এয়া অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পতাকা উত্তোলন কৰিলে আপোনালোকে দেখিবলৈ পাইছে Thank you.
ক্লোজ গোলাপ ফুলৰ পাহি হেলিকপ্টাৰৰ পৰা পৰিছে গাইজ মানে আমি আপোনালোক যিমানখিনি পাৰোঁ জানেই নহয় আগলৈ যাব নোৱাৰি তো যিমানখিনি পাৰোঁ আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে দেখা চালে তেওঁ জাতীয় পতাকা উত্তোলন কৰিলে আৰু আপোনালোকে দেখা পাইছেনে হেলিকপ্টাৰখন তাৰ পৰা ৰোজ পৰিছে গাইজ ইমান ভাল লাগিছে মানে আপোনালোকক এতিয়া মানে ৰোজটো পৰাটো আপোনালোকক হয়তো আপোনালোকে কেমেৰাত ধৰিব পাৰে নাই আমি দেখিছোঁ তাৰপৰা পুৰা তলত মানে পুৰা একদম পিংক কালাৰ হৈ গৈছে কাষ্ট দেখুৱাব পাৰিলোঁ হয় জানেই নহয় মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ভাষণ মানে মধুৰ ভাষণ তেওঁৰ হাঁহিটোৰ দৰে চ' আপোনালোকক এতিয়া অকণমান ভাষণ তেওঁলোকৰ তেওঁৰ দেখাওঁ মানে আৰু এতিয়া আমাৰ মামাজীয়ে মানে ভাষণ দি আছে হয়নে চ' আমি ভাষণ শুনি আছোঁ বাৰু ভাষণ শুনিতো ভালেই লাগে ভালেই লাগে আৰু চ' এই হেলিকপ্টাৰতে যে ৰোজ পৰিছিল যে মোৰতো বেয়া ভাল লাগিছে একদম ৰোজ কা বৰ্ষাত একদম পূৰা গোটাপিটি পূৰা বৰষুণ কৰি দিছে আই মাতৃক মানে একদম যেনেকৈ ভাষণ জনাইছে মানে ভাষণ জনাই হৈ গৈছে মজা লাগিছে কিন্তু দেই ভিডিঅ' বহুত ভাল লাগিছে আৰু এতিয়া জলদি জলদি পেৰেড আৰু মোৰলৈ বেছি ভাল লাগিব তো তেতিয়ালৈকে আপোনালোকে ৱেইট কৰক মানে তেতিয়ালৈকে আৰু ভাল লাগিব আপোনালোকে যে দেখা পাইছে ইয়াত মানুহবোৰ মানে এওঁলোকে এনেকৈ থিয় হৈ আছে ইয়াতে একচুৱেলি পেৰেডৰ কাৰণে আৰু এওঁলোকৰ ড্ৰেছবোৰ বহুত হেভি হয় আৰু তেওঁলোকে টুপিও পিন্ধিছে আৰু আপোনালোকে হয়তো ভিডিঅ' দৌৰিব পাৰিছেনে পৰা নাই নাজানো কিন্তু তেওঁলোকে তেওঁলোকৰ ড্ৰেছৰ লগত মিলাকৈ সকলোৱে মাস্কো মাৰি আছে আৰু বৰ্তমান বতৰটো যেনেকুৱা হৈ পৰিছে এই বতৰত ইমান সহজ নহয় এনেকৈ থকাটো কিন্তু তেওঁলোকে একমাত্ৰ দেশৰ কাৰণে এনেকৈ ইমান কষ্ট কৰি মানে থিয় হৈ আছে ইমান গৰমত আৰু ইমান হেভি ড্ৰেছ পিন্ধি তাৰ বাবে আমাৰ ফালৰ পৰা তেওঁলোকক বহুত বহুত নমস্কাৰ গাইজ ফাইনেলি পেৰেড আৰম্ভ হৈ গ'ল অৱশেষত পেৰেড হৈ গ'ল ইমান টাইমৰ পৰা তেওঁলোকে তাত ৰখি আছিলে আমি ইয়াৰ পৰা ভাল লাগিল বহুত ভাল লাগে সেইকাৰণে আমি মানে তেওঁলোকে ইমান কষ্ট পাইছিলোঁ চ' আমি তেওঁলোকক পূৰা জোচ দিছোঁ ব্ৰেভো বুলি কৈছোঁ জয় হিন্দ কৈছোঁ যেন তেওঁলোকে জানক যে আমি আমি মানে সাধাৰণ নাগৰিক সকলো যেন তেওঁলোকৰ লগত আছোঁ বুলি তেওঁলোকে জানক আৰু চ' তেওঁলোকে আমাৰ কাৰণে ইমান কষ্ট কৰে মানে পুলিচ আৰ্মিজবিলাকে আৰু আমাৰ কাৰণে ইমান কষ্ট কৰে তেওঁলোকে নিজৰ নিজৰ ফেমিলিৰ পৰা দূৰত থাকে নিজৰ ফেমিলিৰ কাৰ পৰা দূৰত থাকি আমাৰ কাৰণে আমি যেন শান্তিত হ'ব পাৰোঁ তাৰ বাবে কাম কৰে আৰু সেইটো বাবে আমি তেওঁলোকক বহুত মানে বহুত আমাৰ ফালৰ পৰা ৰেচপেক্ট জনাইছোঁ আৰু আমাৰ ফালৰ পৰা চেলিউট জনাইছোঁ যে আপোনালোকে সদায় হেলদি থাকক ভালে থাকক আৰু ভাৰত মাতা কি আমি ফাইনেলি আমাৰ ইণ্ডিপেণ্ডেন্স ডে মানে আজি বহুত ভাল লাগিছে আজি মানে এটা মানে ইণ্ডিপেণ্ডেন্স ডে বুলি ক'লেই এটা মানে বেলেগ ফিল আহে কিন্তু
আজি আমি ইয়াতে আহিছো নিজৰ চকুৰে বহুত ধুনীয়া ধুনীয়া বস্তু চালো যিবোৰ মানে অতি মোহনীয়া মানে একদম মানে এইবোৰৰ ওপৰত মানে যাব নোৱাৰি যেতিয়া ইয়াত আহিব তেতিয়া আপুনি অনুভৱ কৰিব যে আমাৰ দেশখনক ৰক্ষা কৰাৰ কাৰণে যে কিমান মানুহ লাগি আছে আমাৰ দেশখনৰ কাৰণে যে কিমান মানুহ লাগি আছে আৰু এইটো আজিৰ বৰ্তমানটো চাই গম পোৱা যায় যে মানে অতীতত মানে আমাৰ যে কিমান মহান মহান ব্যক্তি আমাৰ দেশখনৰ স্বাধীনতাৰ কাৰণে নিজৰ জীৱনৰ বলিদান দিছে অসমৰ বহুত কেইজন মানুহ ভাৰতৰ যে হাজাৰ বিজাৰ মানুহ এনেকুৱা যিয়ে আমাৰ দেশখনৰ স্বাধীনতাৰ বাবে মহাত্মা গান্ধীয়ে আমাৰ দেশখনৰ স্বাধীনতাৰ বাবে যুঁজ কৰি গৈছিল আৰু ফাইনেলি আমাৰ দেশখন স্বাধীন হৈছিল 1947 চনৰ 15 আগষ্টত আমাৰ দেশখন স্বাধীন হৈছিল আৰু তাৰ পিছৰে পৰা এইটো হ'ল 75 সংখ্যক স্বাধীনতা হোৱাৰ 75 বছৰহে হৈছে আমাৰ দেশখন মানে স্বাধীন হোৱা কিন্তু আমি বহুত লাকি যে তেওঁলোকে আমাৰ কাৰণে আমাৰ ৰাস্তা মানে মুকলি কৰি গৈছে যাৰ বাবে আজি আমি ইমান শান্তিত থাকিব পাৰিছোঁ আৰু সঁচাকৈ আজি আমি বহুত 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 এনজয় কৰিলোঁ আশা কৰোঁ আপোনালোকেও ভাল পাইছে আপোনালোকৰো ভাল লাগিছে আৰু মমি আৰু মানে যেতিয়া পেৰেড কৰিছে তেওঁলোকে পুৰা গুজবাম্পছ আহি গৈছিল মানে তেওঁলোকে ইমান কষ্ট কৰিও যে মানে ইমান এনাৰ্জিত সেই পেৰেডখিনি কৰিছে যে একদম ক্লাছ মানে আৰু সেইখিনি চবতকৈ মোহনীয় আছিল বহুত ভাল লাগিছে চবতকৈ ইম্পৰ্টেণ্ট চ' এতিয়া আমি ইয়াৰ পৰা ওলাই যাওঁ এই জেগাটোৰ পৰা নহ'লে আমাক লাহেকৈ এতিয়া পুলিচবিলাকে খেদিব চবেই ইমান ঘূৰি ঘূৰি চাই আছে ধুনীয়াকৈ স্বাধীন হৈছে যেতিয়া পেট পূজাও কৰিবই লাগিব পেট পূজা মেইন খানা মেইন হাঁহি মেইন খানা মেইন সেইটো মেইন বস্তু চ' আমি এতিয়া যাওঁ কিবা খাম আৰু চ' গাইজ আমাৰ ইণ্ডিপেণ্ডেন্স ডে আপোনালোকক দেখুৱালোঁ আপোনালোককো আশা কৰোঁ আপোনালোকে যেন এনজয় কৰিছে চ' এতিয়া আমি বহুত ৰ'দ এই ৰ'দত মানে আমি থিয় হৈ আছো কি কম আৰু এইফালে মমিক মমিক চাওক মমি পুৰা ফ্ৰেণ্ডছৰ লগত পুৰা ফটো উঠি আছে আমি সেইকাৰণে চাইডত তাৰ কাৰণে ৰৈ আছো আৰু আমি তিনিটা আৰু আৰু এই গৈ আছে এইফালে পকা আমৰ নিচিনা হৈ আছে মনটো যেনেকে আমাৰ হৈ আছে আৰু আশা কৰো আমাৰ ভিউৱাৰ্ছ খিনিৰো মনটো চাগে আজি ভাল লাগিছে এতিয়া চ' গাইজ ভিডিঅ'টো কেনেকুৱা লাগিল কব আমাৰ কিন্তু সঁচাকে বহুত ভাল লাগিল আজি আৰু এতিয়া মানে আপোনালোকক মই কৈ দিওঁ যে ইণ্ডিপেণ্ডেন্স ডেৰ দিনাখন আপোনালোকে ক'ৰবাত যায় বা নাযায় কিন্তু আজিৰ দিনটোত আপোনালোকে অন্তত সুখী থাকিব যে আমি মানে আজিৰ দিনটোতে স্বাধীনতা লাভ কৰিছিলোঁ আৰু সেইকাৰণে আজি আমি আহিলোঁ মই স্কুলতে এবাৰ আহিছিলোঁ মমি টিচিত থাকোঁতে আহিছিলোঁ প্ৰগ্ৰাম কৰিবৰ কাৰণে ডান্স কৰিছিলোঁ মোৰ আজি সেই কথাটো মানে সেই কথাটো মানে আছিলে গাইড এই স্কাউট গাইড আছিলে মই ডান্সৰ কাৰণে আহিছিলোঁ এই মানে মাৰ্ক ফাৰ্ষ্টৰ কাৰণে আহিছিলে তো মানে মোৰ মানে স্কুলৰ কথা মনত পৰি গৈছে স্কুলৰ কথা মানে পুৰা মনত পৰি গৈছে আৰু আগৰ কথা মানে চ' আজি আমি বহুত এনজয় কৰিলোঁ তো আশা কৰোঁ আপোনালোকে এনজয় কৰিছে তো তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট Share and subscribe. Yes. Happy Independence Day. Bye bye. Jai Hind. Jai Hind. Bharat Mata Ki. Jai.